আজি বহুত দিনৰ মূৰত আৰু ভবা নাছিল ব্লগ কৰিম বুলি আৰু আজি হঠাৎ প্লেনিং হ'ল লগৰজনীৰ লগত আৰু ওলাই আহিছোঁ লিঅ এক্সপলে য'ত আছে এইটো বালাজীৰ ওচৰত আৰু এতিয়া আমি প্ৰথমে বালাজীত যাম বালাজীত অলৰেডি সোমালোঁ আমি দেন ইয়াৰ পিছত যাম আমি লিঅ এক্সপো আৰু মোৰ লগত আছে মোৰ ফ্ৰেণ্ড দীপিকা চে হাই আৰু এতিয়া আমি অলপ ঘূৰিম আপোনালোককো দেখুৱাম লগতে চ' বলক আজি মোক দীপিকাই ফুৰাব বালাজী বহুত দিনৰ মূৰত আহিছোঁ আৰু আৰু বহুত দিনৰ মূৰত লগো পাইছোঁ আমি বহুত দিন হ'ল ন কিমান দিন হ'ল লগ নোকোৱা ওৱান ইয়েৰ মাই গড বহুত মানুহ আজি চানডে না মানুহে মানুহ মই দাদা আছোঁ মানুহেতো কৰিব পাৰে মাস্ক পিন্ধা নাই বুলি ইয়েছ বাট আমাৰ হাতত আছে চেফটি মেন চেনিটাইজাৰ বেগত আছে হা এতিয়া গধূলি হৈ গ'ল আমি গধূলি ফালে ৰখি আছিলোঁ তালৈ যাবলৈ কাৰণ তাতে লাইটবোৰ মানে গধূলি হ'লেহে ভাল লাগে আৰু ইয়াতে কি ফুৰিম ইয়াতে বহুত মানুহ আৰু এইফালে তেখেতে মোক লাইট দি আছে কাৰণ বহুত আন্ধাৰ হৈ গ'ল আৰু এতিয়া আমি তাত যাম চ' ব'লক আমি পালোঁ এতিয়া লিঅ'ছকো এয়া হৈ আছে এতিয়া আমি ভিতৰত যাম ইয়াতে যিহেতু টিকেট চিষ্টেম আৰু ইয়াতে এতিয়া টিকেট ল'বলগীয়া হৈছে তেখেত আমাৰ লাইন পাতি আছে আৰু এতিয়া টিকেট লৈ আমি ভিতৰত যাওঁ ল'লা চলো আমি সোমাই এতিয়ালৈকে ভিতৰলৈ যোৱাই নাই ফটো উঠি আছোঁ ফটো ভিডিঅ' আৰু আমাৰ ভিডিঅ' চাবলৈ হ'লে আমাৰ ইনষ্টাগ্ৰামত ৰিলচত গৈ চাব লাগিব প্ৰমোশ্যন দি আছোঁ য'তে ত'তে প্ৰমোশ্যন আৰু এতিয়া আমি ভিতৰত যামহে ত' ব'লক বাই মই যাওঁ বহুত ফটো উঠিলোঁ আৰু মানে ষ্টাৰ্টিঙতে ফটো উঠিছোঁ আৰু ভিতৰত যাব আছেই কি হ'ব নাজানো আৰু বাট বহুত ধুনীয়া ডেকৰেশ্যনটো দেখাইছোঁ এনে ফোনত উঠাই একো লাভ নাই ফোনত ইমান ভাল নাহে এইটো ৰিয়েল লাইটটো একচুৱেলি এইটো গ্ৰীণ হয় বাট কেপচাৰে কৰিব পৰা নাই হা
তুমি শুৱাব পাৰিবা ফটো মেইন আৰু আমিও লৈছোঁ অকল খোৱা বস্তু ইমান বস্তু আছে আমি অকল খোৱা বস্তু মেইন ইয়াতে আমি ফটোজ অকল ফটোজ ল'লোঁ খোৱা বস্তু ল'লোঁ তেনেকুৱা একো লোৱা নাই আৰু ইয়াতে বহুত ধুনীয়া ধুনীয়া বস্তু আছে আপোনালোকে আহিব পাৰে ইয়াতে হৈ আছে মণিৰাম দেৱানত আৰু ইয়াতে লাষ্ট 5 ফেব্ৰুৱাৰীৰ পৰা ষ্টাৰ্ট হৈছে আৰু 22লৈকে আছে তো আপোনালোকে ইয়াত আহিব বস্তু বহুত ধুনীয়া বাহিৰৰ পৰা আহিছে আৰু মণিৰাম দাম ইয়াতে বস্তু দামবোৰ বহুত কিন্তু তাৰ কাৰণে আপোনালোকে পইচা লৈ আহিব লগত আৰু ব্লগটো এতিয়া ইয়াতে হেক কৰিম কিয়নো এতিয়া সময় হৈছে 7টা আৰু এতিয়া আমি যাম ঘৰলৈ আৰু সেইকাৰণে ব্লগটো এতিয়া হেক কৰিব লাগিব আৰু অতি সোনকালে আহিছে আইচ কৰিলোঁ বিহাইণ্ড দ্য চিন তো তাৰ কাৰণে অলপ ৱেইট কৰক আৰু এতিয়া ভিডিঅ'টো এণ্ড কৰিম যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব বাই বাই লাভ ইউ অল